উদং রাজকোষ পুরাবলৈ এটা সপ্তাহত দুটা ঋণ, বন্ধ বন্ধক থৈ এটা মাহত 1500 কোটিৰ ধাৰ। ঋণ আৰু সুদৰ বোজাত বিধ্বস্ত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। অসমত নিত্য বৃদ্ধি পাইছে দুটা বিশেষ বস্তু, এটা হিতাধিকাৰী আৰু আনটো ধাৰ। অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি বিনামূলীয়া স্কুটিলৈ দৈনিক যিমানেই হিতাধিকাৰীৰ সৃষ্টি হৈছে, সমান্তৰালভাৱে সমানেই বৃদ্ধি হৈছে অসম চৰকাৰৰ ধাৰ। হিতাধিকাৰীৰ নামত ধন ব্যয়ে উদং কৰি তোলা ৰাজকোষ পূৰাবলৈ অসম চৰকাৰৰ শেষ আশ্ৰয় হৈ পৰিছে ধাৰ। ঘৰৰ সম্পত্তি জমা দি ধন ধাৰলৈ লোৱা কাৰ্যক বন্ধকী বুলি কয়। ঠিক একেই প্ৰক্ৰিয়াৰে বন্ধ নিলামত দি শ কোটি টকাৰ ধাৰ লৈছে অসম চৰকাৰে। শেহতীয়াকৈ 12 ডিচেম্বৰত বন্ধ নিলামৰ জৰিয়তে 1000 কোটি টকাৰ ঋণ লৈছিল অসম চৰকাৰে। কিন্তু তাৰ এসপ্তাহৰ ব্যৱধানতেই পুনৰ বন্ধ নিলামৰ জাননী জাৰি কৰিছে অসম চৰকাৰে। এইবাৰ বন্ধ নিলামৰ জৰিয়তে পুনৰ 500 কোটিৰ ঋণ গ্ৰহণ কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। লক্ষণীয়ভাৱে 2023 চনৰ মাৰ্চ মাহলৈ অসম চৰকাৰৰ ধাৰৰ পৰিমাণ 1,21,000 কোটি টকা অতিক্ৰম কৰিছিল। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এক তথ্য অনুসৰি স্বাধীনতাৰ সময়ৰে পৰা 2016 চনলৈকে অসম চৰকাৰৰ ধাৰ আছিল 41,964 কোটি টকা। 2016ত অসমৰ শাসনলৈ আহিছিল সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপিৰ চৰকাৰ। এই সময়ছোৱাত বিত্তমন্ত্ৰীৰ দায়িত্ব লৈছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সেই সোণোৱাল চৰকাৰৰ দিনত 2021 চনলৈ অসমৰ ঋণৰ পৰিমাণ হ'লগৈ 89,709 কোটি টকা। পৰৱৰ্তী সময়ত অসমৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হ'ল হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত ইতিমধ্যে বিশাল পৰিমাণৰ ঋণ গ্ৰহণ কৰিছে অসম চৰকাৰে। ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি 2023 চনলৈ অসম চৰকাৰৰ ধাৰৰ পৰিমাণ 121,264 কোটি টকা। এই হিচাপতে অসমত বিজেপি চৰকাৰ অহাৰ পাছত নতুনকৈ 80 কোটি টকাৰ ঋণ গ্ৰহণ কৰিছে। স্বাধীনতাৰ সময়ৰে পৰা 2016 চনলৈ অসম চৰকাৰে 41,000 কোটিৰ ঋণ লোৱাৰ পৰিৱৰ্তে বিগত 7টা বছৰতেই অসম চৰকাৰে 80,000 কোটি টকাৰ ঋণ গ্ৰহণ কৰিছে। আনফালে ভাৰতীয় ৰিজাৰ্ভ বেংকে শেহতীয়াকৈ প্ৰকাশ কৰা এক বাৰ্ষিক প্ৰতিবেদন অনুসৰি 2016ৰ পৰা 2023 চনলৈ অসম চৰকাৰে সুদৰ নামত ব্যয় কৰিছে 34,249 কোটি। 2021-22 বৰ্ষত সুদত ব্যয় কৰিছে 7,064 কোটি টকা আৰু 2022-23 বৰ্ষত সুদত ব্যয় কৰিছে 7,534 কোটি টকা। উল্লেখ্য যে তৰুণ গগৈ চৰকাৰৰ শাসনকালত 2015-16 বৰ্ষত অসম চৰকাৰে সুদৰ নামত ব্যয় কৰিছিল 2,118 কোটি। সেই হিচাপত বৰ্তমান সময়ত অসম চৰকাৰে সুদৰ নামত ব্যয় কৰা ধনৰ পৰিমাণ প্ৰায় 4 গুণ বৃদ্ধি পাইছে। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।